এই ঘৰটোৰ ভিতৰতে বন্দী হৈ থাকি মোৰ আৰু আমন লাগিছে, বহুত আমনি। পৃথিৱীখনৰ মানুহে ৰঘুপতি চালে, অম্বুবাচী মেলা চালে, ইফালে ইফালে গ'লে, আৰু মই ঘৰত ইয়াতে বিচনাতে পৰি আছোঁ। আনকি মানে পাৰ্লাৰত যাবলৈও মোৰ মানে সময় নাই, পইচা নাই, একো নাই, এনেকৈ থাকোঁতে যাব। সেইকাৰণে বহুত কিবা কিবি লাগিছে, মনটো অশান্তি লাগিছে। ভিডিঅ' বনাবলৈ একদম মন নাই, আৰু কিনো ভিডিঅ' বনাম এই ঘৰটোৰ ভিতৰতে। আপোনালোকে ভিডিঅ'বিলাক নাচায় চাবনো কিয়, ময়ো কৈছোঁ এই ঘৰটোৰ ভিতৰতে কি চাব, সেইকাৰণে একেবাৰে মন নাই। ক'ত লৈ যাব এক্সামৰ পিছত? চিনেমা চাব হয় নেকি? তেতিয়ালৈকে ৰঘুপতি হলেৰে টাটা বাই বাই ক'ব, তেতিয়া কি দেখাব যাব বাপাই? কি বেলেগ চিনেমা? আদি পুৰুষ, হনুমানে কি বেল্ট মাৰা, মানে বহুত বেছি হেভি দুখ আৰু একদম অশান্তি লাগি গৈছে। এনেকুৱা মানে উঠিয়া মানুহ, এলেকুৱা মানুহ আৰু পৃথিৱীত দেখা নাই, কেৱল বিচনা পালেই হ'ল। সেইকাৰণে কালি বাপেকে যিহেতু পইচাও নিদিয়ে, পাৰ্লাৰতো লৈ নাযায়, খঙতে ঘৰতে চুলি কাটি দিছো। বেয়া দেখা হওক ভাল দেখা হওক, যি হৈছে হৈছে, নাজানো, কিন্তু কাটি দিলো। এতিয়া ফটো আমি কৰি কমেণ্ট দিব আহিছা, নিজে চুলি কটাত প্ৰথম মানে মই দেখা পাইছোঁ, কিন্তু অতি ধুনীয়া দেখা হৈছে। নিজে চুলি কটাৰ কাৰণে নিজে গম পাই কোনখিনিত কি হৈ আছে, গতিকে নিজে কাটি পেলাই এতিও সুন্দৰ দেখা হৈছে। সুন্দৰ দেখা হৈছিলে, বান্দৰী দেখা হৈছে, কেনেকুৱা দেখা হৈছে ময়ে গম পাইছোঁ। এনেকুৱা দেখা হৈছে নহয়, ধুনীয়া দেখা হৈছে, কেনেকুৱা দেখা হৈছে মই কৈ আছো। এই যে বেৰবিলাক, বাঁহৰ বেৰ দিয়াৰ পিছত যে বেৰবিলাক যে বহুত পুৰণি হলে ভাঙি যায়, অলপমান ভাঙিলে যে অলপমান চাপৰ, এনে বেকা বেকি তেনেকুৱা দেখা হৈছে। আৰু এইবিলাকে চাওক, এই টোপনি মাৰি আছে, শুব দিয়ক, শুব, খোৱা আৰু খোৱাই মেইন জিন্দগী। নিজৰ ওপৰতে বহুত খং উঠি আছে, ইমান মানে খং উঠিছে, সেইকাৰণে যা বাপেকে চুলি এটা ঘৰতে নিজে অকলে মই এনেকে ভৰিখনেৰে যাব পাৰিলে তো কথাই নাছিল, সেইকাৰণে তুমি লগতো লৈ নোযোৱা, মানে যা আছে থ্ৰেডিং কৰিবই পা যাব পাৰা নে, সেইকাৰণে যা। বাবু পানী অকণ আনাচোন, এই চুলিকেইডাল ভিজাই দিব লাগিব। নালে গামোচা নানি, গামোচা নানিবা, নালাগে মোক গামোচা। আজি বহু দিনৰ মূৰত মোৰ বেটাক আজি মই ধৰিম, আহা জিও মোৰ বুকুৰ মাজলৈ আহা। বেটাক মই বহু দিনৰ মূৰত এনেকে খাব দিছো, বহুত ভাল লাগিছে। আজি সম্পূৰ্ণ চাগে কিমান দিন হ'ব, 20 দিন পাৰ হ'ল চাগে, 20 দিনমানৰ পিছত এনেকে খাব দিছো, বহুত ভাল লাগিছে। ভালকৈ কোৱা হেল্ল' নেৰিকে, মানে ইমান দিনৰ মূৰত যে মোক খাবতিছে, সেইকাৰণে তাইৰ কিবা এটা বিৰাট ধৰণৰ ফূৰ্তি লাগি গৈছে। স্কুলৰ পৰা আহি পেলাই কেনেকুৱা কৰিছে, তাৰ এক্সামো আছে 26ৰ পৰা, সি এক্সাম শেষ হোৱাৰ পিছত ক'ত যাব মই তাক সুধি দিছোঁ, চাবা দেই। জিও এইফালে আহচোন, এক্সাম শেষ হোৱাৰ পিছত ক'ত যাবা? শ্বিলং, মামা ককাৰ ঘৰ। মামা ককাৰ ঘৰলৈ যাবলৈকে সি ভৰিখন দাঙি থাকে মোৰ কলিজাটোৱে। কালি তাৰ স্কুলতো অকণমান খোজকাঢ়ি গ'লোঁ ভৰিখন ভাল পোৱাৰ কাৰণে, সেইকাৰণে খুব বেছি দিগদাৰি পালোঁ। অকণমান আনন্দতে বেছি উলাহতে কিবা এটা কৰি দিলোঁ কাৰণে ক্ষতিটো মোৰেই হ'ল, ভুল কৰিলোঁ, আৰু সেইকাৰণে এতিয়া পস্তাই আছোঁ। এতিয়া ভৰিখন খুব টানি ধৰিছে, মানে বিষাইছে আৰু। আৰু আজি মোক এয়া লিপষ্টিক চিপষ্টিক লোৱাৰ ওপৰত দেখিছে। অৱশ্যে মানে মই পটককৈ নেৰিকা স্কুললৈ আজিও গৈছিলোঁ ন,
সেইকাৰণে মই লিপষ্টিক লৈ আছিলোঁ। এনেই সাধাৰণতে ঘৰত থাকিলে কোনো আৰু লিপষ্টিক লগাওঁ, আমিতো কিবা চিনেমাৰ হিৰোইন নহয়, এক্ট্ৰেছবিলাকেই থাকে ঘৰতে লিপষ্টিক চিপষ্টিক লগায়। এক্ট্ৰেছ মানে কি, চিৰিয়েলত আৰু ঘৰতে নতুন নতুন কাপোৰ, লিপষ্টিক, কাজল সকলোবিলাক লৈ থাকে। আমি আৰু সাধাৰণ মানুহ, সাধাৰণ জীৱন যাপন তেনেকৈ থকাৰ হাবিয়াস নকৰোঁ বাৰু। ল'ৰা ছোৱালীৰ যেতিয়া এক্সাম হওক, সৰুৱে হওক, ডাঙৰ হওক, চিন্তা কিন্তু সদায় মাকৰে লাগে, বাপেকৰ তেনেকুৱা কোনো বিশেষ চিন্তা নাথাকে। যিহেতু নেৰিকৰ পৰীক্ষা আহিছে, চিন্তাটো মোৰ লাগিছে, সেইকাৰণে ভৰিখন অসুস্থ যদিও তথাপিও স্কুললৈ গ'লোঁ। মানে মেমে হোৱাটছএপত দিছে কি কি চিলেবাছটো আৰু লগতে তাৰিখটো, তথাপিও মানে মই অকণমান বুজি পোৱাত খেলি মেলি হৈছে, মানে বহুতখিনিয়ে স্কুলত বুজাইছে। এনেই মই সদায় যেতিয়া নেৰিকক আনিব যাওঁ তেতিয়া বহুতখিনি কথা মানে ক্লিয়াৰ হৈ আহোঁ, কিন্তু এইকেইদিন মই আজি ধৰক 20 দিনমান স্কুললৈ আনিব যোৱা নাই, সেইকাৰণে বহুতখিনি মোৰ প্ৰব্লেমছ হৈছে, মানে কমিউনিকেশ্যনটো গেপ হৈ গৈছে। আজি ভাবিলোঁ যিহেতু নেৰিকৰ এক্সাম আহিছে, মানডে হয়, তো সেইকাৰণে গৈ পেলাই সুধি অহা ভাল, মানে ছিষ্টেমটো কেনেকুৱা ধৰণৰ হ'ব এক্সামটোৰ, সেইকাৰণে সুধিবলৈ গ'লোঁ। যদিও ভৰিখন যথেষ্ট অসুখীয়া, ভৰিখনৰ কাৰণে ৰাতি শুব পৰা নাই, তথাপিও গ'লোঁ, মানে যাবই লাগিব, বাচ্চাৰ কাৰণে এইখিনি ত্যাগ কৰিবই লাগিব, নিজৰ ল'ৰাটোৰ কাৰণে বা নিজৰ সন্তানটোৰ কাৰণে বা নিজৰ ছোৱালীজনীৰ কাৰণে যিকোনো কষ্ট ত্যাগ কৰিবলৈ সদায় মাক দেউতাক সাজু হৈ থাকে, স্পেচিয়েলি মাকগৰাকী। মাকৰ বহুত অৰিহণা থাকে দেই। আৰু এইকেইদিন মানে 20 দিন ধৰি নেৰিকৰ পঢ়াটো বেয়া হৈ আছে, কিয়নো তাক মই ভালকৈ চাব পৰা নাই, আৰু সি পাপাকৰ লগত একদম পঢ়িব নোখোজে, সেইকাৰণে আজিৰ পৰা অকণমান চাব লাগিব, যিহেতু সময় নাই। আজি ফ্ৰাইডে হ'ল, ছেটাৰডে ছানডে তিনিদিন আছে, মানডে এক্সাম হয়, সৰু বাচ্চা এক্সাম হয়, কিন্তু সৰু বাচ্চাৰ কাৰণে বহুত বেছি। ৰ'বা ন, কি কৰি আছা, ভালকৈ থাকাচোন। মানে সিহঁতৰ মুডৰ ওপৰত সকলো ডিপেণ্ড কৰে, যেতিয়া মুড থাকে তেতিয়া মানে নিজে নিজে পঢ়িব, নিজে নিজে ৰাইমছ গাব, নিজে নিজে লিখিব, আৰু যদি মুড মানে নাথাকে তেতিয়াহ'লে আপুনি বা মই যিমানেই কৈ নাথাকোঁ সিহঁতে কেতিয়াও পঢ়িবলৈ ইচ্ছা নকৰে, যিমানে দাবী ধমকি নিদিওঁ কিয় মানে নকৰে। আৰু সৰুকৈ ভিডিঅ' এটা বনালোঁ, যদি ভিডিঅ'টো ভাল লাগিছে তেতিয়াহ'লে লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ পাহৰি নাযাবা, আৰু যিসকলে মোৰ চেনেলটোত নতুনকৈ ভিজিট কৰিছে তেওঁলোকে প্লিজ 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 ছাবস্ক্ৰাইব এটা কৰি মোক অকণমান সহায় কৰিব বুলি আশা ৰাখিলোঁ। আজিলৈ এৰিছোঁ, পুনৰ লগ পাম এটা নতুন ভিডিঅ'।